राजधानी डिब्रुगढ़ आंचलिक बातरी पढ़िछो अरुणिता देवीये राष्ट्रजोरा कोविड 19र प्रतिषेधक प्रदान अभियानर अंतर्गत 18 বছৰৰ ঊৰ্ধৰ সকলোৰে বাবে এই প্ৰতিষেধক কেন্দ্ৰীয় চৰকাৰে বিনামূলীয়াকৈ যোগান ধৰিছে আকাশবাণীৰ সকলো যুৱশ্ৰোতাই কোভিড প্ৰতিষেধক গ্ৰহণ কৰি সকলোকে এই প্ৰতিষেধক গ্ৰহণৰ বাবে সহায় কৰিবলৈ আহ্বান জনোৱা হৈছে কোভিড 19 মহামাৰী বৰ্তমানেও স্বাস্থ্যৰ ক্ষেত্ৰত প্ৰত্যাহ্বান হৈ থকাৰ পৰিপ্ৰেক্ষিতত শ্ৰোতাসকলক সাৱধানতামূলক ব্যৱস্থাসমূহ অব্যাহত ৰাখিবৰ বাবে অনুৰোধ জনোৱা হৈছে অতি জৰুৰী নহলে ঘৰৰ বাহিৰলৈ নাযাব ঘৰতে থাকক মাস্ক পৰিধান কৰক দুগজ দূৰত্বৰ সামাজিক ব্যৱধান মানি চলক আৰু হাতমুখ পৰিষ্কাৰ কৰি ৰাখক কোভিড সম্পৰ্কীয় তথ্য আৰু পৰামৰ্শৰ বাবে কেন্দ্ৰীয় স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰালয়ৰ হেল্পলাইন নম্বৰ 1075ৰ সুবিধা গ্ৰহণ কৰক কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে জনাইছে যে কেন্দ্ৰীয় চৰকাৰে দেশৰ ৰাজ্য আৰু কেন্দ্ৰীয়শাসিত অঞ্চলসমূহলৈ এতিয়ালৈকে 42,15,00,000 কোভিড 19ৰ প্ৰতিষেধক বিনামূলীয়াকৈ যোগান ধৰিছে ইয়াৰে প্ৰায় 40,03,50,000 পালি প্ৰতিষেধক ব্যৱহাৰ হৈছে বুলি উল্লেখ কৰি মন্ত্ৰালয়ে কৈছে যে ৰাষ্ট্ৰজোৰা প্ৰতিষেধক প্ৰদান কাৰ্যসূচী সমগ্ৰ দেশতে সফল কৰি তোলাৰ উদ্দেশ্যে চৰকাৰে ৰাজ্য আৰু কেন্দ্ৰীয়শাসিত অঞ্চলসমূহলৈ এই প্ৰতিষেধক বিনামূলীয়াকৈ যোগান ধৰিছে ইফালে মন্ত্ৰালয়ে প্ৰকাশ কৰা অনুসৰি কালিৰ দিনটোত দেশৰ 52,67,000 হিতাধিকাৰীক কোভিড 19ৰ প্ৰতিষেধক প্ৰদান কৰাকে ধৰি বৰ্তমানলৈকে দেশৰ 41,18,00,000 লোকক এই টীকা প্ৰদান কৰা হৈছে ভাৰতবৰ্ষত কোভিড 19ত আক্ৰান্ত হৈ আৰোগ্য হোৱা লোকৰ হাৰ 97.37% বৃদ্ধি পাইছে কালিৰ দিনটোত প্ৰায় 45,000 চিকিৎসাধীন কোভিড ৰোগীয়ে আৰোগ্য লাভ কৰি চিকিৎসালয়ৰ পৰা ঘৰলৈ গৈছে ইয়াকে লৈ এতিয়ালৈকে দেশৰ মুঠ আক্ৰান্তৰ 3,03,00,000তকৈও অধিক কোভিড ৰোগীয়ে সম্পূৰ্ণ আৰোগ্য লাভ কৰিছে ইয়াৰ বিপৰীতে যোৱা 24 ঘণ্টাত দেশৰ 30,000 লোক নতুনকৈ এই ভাইৰাছবিধৰ দ্বাৰা আক্ৰান্ত হৈছে আৰু এই সংখ্যা যোৱা 125 দিনৰ ভিতৰত এদিনত আক্ৰান্ত ৰোগীৰ সৰ্বনিম্ন সংখ্যা বৰ্তমান দেশত সক্ৰিয় কোভিড ৰোগীৰ হাৰ 1.30%। অসমত কোভিড 19ৰ সংক্ৰমণৰ হাৰ 1.18% হ্ৰাস পাইছে ৰাজ্যত শেহতীয়াকৈ যোৱা 24 ঘণ্টাত 1,797 লোক নতুনকৈ এই ভাইৰাছবিধৰ দ্বাৰা আক্ৰান্ত হৈছে সংক্ৰমিতসকলৰ 113 জন ডিব্ৰুগড় জিলাৰ লোক আনহাতে ৰাজ্যত শেহতীয়াকৈ কোভিড 19ত আক্ৰান্ত হৈ আৰোগ্য হোৱা লোকৰ হাৰ 95.91% বৃদ্ধি পাইছে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই কালি বিধানসভাত ৰাজ্যৰ যিসমূহ অঞ্চলত জনসংখ্যা অধিক হাৰত বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে সেই অঞ্চলসমূহত জনসংখ্যা নিয়ন্ত্ৰণ সম্পৰ্কে সজাগতা সৃষ্টিৰ বাবে পপুলেশ্যন আৰ্মি গঠন কৰি ৰাইজৰ মাজত গৰ্ভনিৰোধক বিতৰণৰ ব্যৱস্থা কৰা হ'ব বুলি জানিবলৈ দিয়ে তেওঁ কয় যে সেই উদ্দেশ্যে চৰ চাপৰি অঞ্চলৰ প্ৰায় 1,000 যুৱক যুৱতীক এই কামত নিয়োগ কৰা হ'ব স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই কালি সন্ধিয়া ভিডিঅ' কনফাৰেন্সিংযোগে জিলা উপায়ুক্তসকলৰ লগত আৰক্ষী অধীক্ষকসকলৰ সৈতেও শেহতীয়া কোভিড পৰিস্থিতি সম্পৰ্কে আলোচনা কৰে মন্ত্ৰীগৰাকীয়ে পুনৰ এসপ্তাহৰ বাবে সম্পূৰ্ণ কণ্টেইনমেণ্ট ব্যৱস্থাৰ অধীনত থকা 5খন জিলাৰ উপায়ুক্তসকলৰ পৰা কোভিড সংক্ৰমণ নিয়ন্ত্ৰণৰ বাবে গ্ৰহণ কৰা ব্যৱস্থাৰ বুজ লয় বৈঠকত স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে মৰিগাঁও আৰু গোৱালপাৰা জিলাতো পূৰ্ণ সতৰ্কতা অৱলম্বনৰ বাবে নিৰ্দেশ দিয়ে আনহাতে ডিব্ৰুগড় শিৱসাগৰ আৰু নগাঁও জিলাত বৰ্ধিত সংক্ৰমণ ৰোধৰ বাবে সতৰ্ক হৈ থকাৰ লগতে মাইক্ৰ কণ্টেইনমেণ্ট জ'নৰ সংখ্যা বৃদ্ধি কৰি কোভিড সংক্ৰমণ ৰোধৰ ব্যৱস্থা কৰিবলৈ স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে নিৰ্দেশ দিয়ে ইছলামধৰ্মী লোকসকলে কাইলৈ উদযাপন কৰিবলগীয়া ঈদ উল জুহা যোৱা বছৰৰ দৰে এই বছৰো সকলোকে নিজৰ ঘৰতে থাকি পৰিয়ালৰ সৈতে উদযাপন কৰিবলৈ আৰু এই ক্ষেত্ৰত বিশেষ সতৰ্কতা অৱলম্বন কৰিবলৈ মন্ত্ৰী শ্ৰীমহন্তই আহ্বান জনায় কেন্দ্ৰীয় চৰকাৰে ৰাজ্য আৰু কেন্দ্ৰীয়শাসিত অঞ্চলসমূহৰ হিতাধিকাৰীসকলক ৰেচন কাৰ্ডৰ সৈতে আধাৰ নম্বৰ সংযোগ কৰাৰ দিন চলিত বৰ্ষৰ 30 ছেপ্টেম্বৰলৈকে বৃদ্ধি কৰি দিছে বুলি জানিবলৈ দিছে উল্লেখযোগ্য যে ইতিমধ্যে দেশৰ 92.8% ৰেচন কাৰ্ডৰ সৈতে আধাৰ নম্বৰ সংযোগ কৰাৰ কাম সম্পূৰ্ণ হৈছে কৰোনা ভাইৰাছৰ সংক্ৰমণ ৰোধ কৰাৰ উদ্দেশ্যে ৰাজ্যৰ বিমানবন্দৰ আৰু ৰেল ষ্টেচনসমূহত বহিঃৰাজ্যৰ পৰা অহা যাত্ৰীসকল সুৰক্ষামূলক ব্যৱস্থা হিচাপে কোভিড টেষ্ট কৰি থকা হৈছে যদিও যোৱা কেইদিনমানত উত্তৰ পূৰ্বাঞ্চলৰ বাকীবোৰ ৰাজ্যৰ পৰা অহা অধিক সংখ্যক লোক এই ৰোগৰ দ্বাৰা সংক্ৰমিত হোৱা পৰিলক্ষিত হৈছে ইয়াৰ পৰিপ্ৰেক্ষিতত ৰাজ্যৰ স্বাস্থ্য মন্ত্ৰালয়ে পৰৱৰ্তী জাননী নিদিয়া পৰ্যন্ত উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যকেইখনৰ পৰা অহা যাত্ৰীসকলে বিমানবন্দৰ আৰু ৰেল ষ্টেচনত অৱতৰণ কৰি RT-PCR টেষ্ট কৰাটো বাধ্যতামূলক কৰিবলৈ জাননী জাৰি কৰিছে
ডিব্ৰুগড়ৰ সামাজিক অনুষ্ঠান সংগীতমৰ সদস্যসকলে কোভিড অতিমাৰী সংক্ৰমণৰ মাজতে আজি দ্বিতীয়বাৰৰ বাবে পশ্চিম মিলন নগৰ নগাবাৰীত বাস কৰা লোকসকলৰ মাজত কৰোনা ভাইৰাছ সম্পৰ্কে সজাগতা অভিযান চলায় আৰু মাস্ক বিতৰণ কৰে। ইফালে অখিল অসম ভোজপুৰী পৰিষদ ডিব্ৰুগড়ে আজি গ্ৰাহাম বজাৰত কোভিড 19 প্ৰতিষেধক প্ৰদানৰ এক বিশেষ কাৰ্যসূচীৰ ব্যৱস্থা কৰে। অনুষ্ঠানত কেইবাগৰাকীও স্বাস্থ্যকৰ্মীক সম্বৰ্ধনা জনোৱা হয়। আজিৰ আঞ্চলিক বাতৰি ইমানেই।